Premoy, powered by Deepalaric Beauty Clinic in association with Wahida. নমস্কাৰ সকলোকে ৰঙালী বিহুৰ উলগ জনায় আৰম্ভ কৰিব লৈছোঁ শ্ৰীময়ৰ আজিৰ খণ্ডটি আমাৰ সকলোৰে মৰমৰ হেঁপাহৰ আপোন ৰঙালী বিহুটি ৰঙালী বিহু বুলি ক'লে আমি সকলোৱে নৃত্য গীত গাই আনন্দ উপভোগ কৰোঁ ভয়ো লাগে ভালো লাগে ঝিপিং ঝিপিং কলি যাকে মন লাগে চেনে লাগে তোমাক দেখি পিৰিতি জাগে চেনি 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 মাই মোৰ বুকু তুমি ল'লা দেখি পিৰিতি জাগে চেনি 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 মাই মোৰ বুকু তুমি ল'লা ঠাই ইতিমধ্যে ঢোল পেঁপা গগনাৰ মাতত মুখৰিত হৈছে ৰাজ্যৰ চৌপা নন বিহু গীতৰ সুৰ লৈ ৰঙালী বিহু জীপাল কৰিবলৈ প্ৰস্তুতি চলাইছে শিল্পীসকলে বিহু গীতৰ মাজত পৰিস্ফুট হয় অসমীয়া সমাজ অসমীয়াৰ চহা জীৱন বিহু গীতত পোৱা যায় প্ৰকৃতিৰ বৰ্ণনা পৰিলক্ষিত হয় আমাৰ সংস্কৃতি বিহু বিহু লাগিছে গাত বিহু বুলি ক'লে আমাৰ ঘৰলৈ আহে বহুতো আলহী অতিথিও আপোনাৰ ঘৰলৈ অহা আলহী অতিথিক আপুনি কেনেকৈ আপ্যায়িত কৰিব সাধাৰণতে বজাৰত বিভিন্ন ধৰণৰ মুখৰোচক খাদ্য আমি কিনিবলৈ পাওঁ কিন্তু ঘৰত আলহী আহিলে আমি যেতিয়া নিজ হাতেৰে বনাই আলহীৰ আগত পৰিৱেশন কৰোঁ তেতিয়া আমাৰ খোৱাইও ভাল লাগে আৰু আলহীও খাই খুব ভাল পায় যিহেতু বিহুৰ বতৰ আপুনি আলহীক খোৱাবলৈ কেইটামান খুব সুন্দৰ মুখৰোচক ৰেচিপিৰ জুতি দেখুৱাব ডিজাইনাৰ ৱাহিদা ৰেহমানে এবাৰ আপোনালোকক লৈ যাব বিচাৰিছোঁ ৱাহিদাৰ ওচৰলৈ চাওঁ আহক তেওঁ কি বনায়
এতিয়া মোৰ লগত আছে ৱাহিদা বা। ৱাহিদা বা, খুব ধুনীয়া লাগিছে। প্ৰথমতে বিহুৰ লগ জনাইছোঁ, তোমালৈ থাকিল। খুব ধুনীয়া লাগিছে। আৰু ৱাহিদা বা সকলোৱে জানে, এগৰাকী ডিজাইনাৰ হিচাপে ৱাহিদা বাই খুব ভাল ৰান্ধেও। আজি আমি কথা পাতিম কুকিঙৰ কথাহে। খুব ধুনীয়া ৰান্ধে, এটা নাম আছেই আপোনাৰ। আজি সাধাৰণতে বিহু বুলি ক'লে আমাৰ ঘৰলৈ আলহী অতিথি আহে, বিহুৰ শুভেচ্ছা জনাবলৈ আহে। যদিও আমি বহাগ বিহু ফূৰ্তি কৰোঁ, পিঠা পনাত ইমান গুৰুত্ব নিদিওঁ। ভোগৰ বিহুৰ কাৰণে আমি থওঁ, ভোগালী বিহুত আমি যিমান ইচ্ছা পিঠা বনাওঁ, খাওঁ, ফূৰ্তি কৰোঁ, সেইটো বেলেগ হয় আৰু ইয়াৰ আনন্দটো বেলেগ হয়। বেলেগ কিন্তু তথাপিতো ঘৰলৈ যেতিয়া আলহী অতিথি আহিব আমিতো কিবা খুৱামেই, আৰু যদি নিজৰ হাতেৰে বনাই খুৱাওঁ সেইটো সকলোৱে ভালো পায়, লাগে, প্ৰশংসাও কৰে তেনেকৈ। গতিকে বিহু বুলি ক'লে আমি যদি সেইকেইদিন বিহুৰ কেইদিন আমাৰ ঘৰলৈ অহা আলহী অতিথিক আমি আমাৰ পৰম্পৰাগত খাদ্যকে খুৱাব পাৰোঁ তেতিয়া ভাল পায় আৰু খায়ো ভাল লাগে। আপুনি কি ভাবিছে? ঠিকেই, এই বিহুটোত যদিও আমি ফূৰ্তি কৰোঁ তথাপিও মানুহটো আহেই, আৰু আহিলে মই এনেও বনাই ভাল পাওঁ। চ' মানে আমাৰ যিখিনি পৰম্পৰাগত খাদ্য সেইখিনিক অলপমান যদি আমি টুইষ্ট দি পেলাই কৰিব পাৰোঁ তে আৰু ভাল লাগে মানুহক খুৱাই পেলাই, আৰু মানুহেও ভাল পায়। ঠিক তেনেকৈ মানে সদায়তো পিঠা পনা আমাৰ বনোৱা হয়েই বা খাওঁৱেই আমি, কিন্তু সেই বৰা চাউল ধৰা, বৰা চাউলৰ পিঠা আমি বিভিন্ন ধৰণৰ পিঠা বনাওঁ, কিন্তু সেই বৰা চাউলটোকে যদি আমি অলপ বেলেগ ধৰণে টুইষ্ট দি কিবা আমি বিভিন্ন ধৰণৰ খাদ্য বনাব পাৰোঁ তে আৰু ভাল লাগিব, মানুহে নতুনত্ব এটা নতুন সোৱাদ এটাও পাব। কি কি বৰা চাউলৰ এতিয়া আপুনি ৰেচিপি দেখাব? মই বৰা চাউলৰে কেইটামান অকণমান কিছুমান দুই এটা আমাৰ সদায় কৰি থকাই, কিন্তু তাতে অকণমান কিবা এটা টুইষ্ট এটা দি পেলাই আৰু তেনেকৈ চাৰি বিধমান মই দেখুৱাম। তাৰমানে বৰা চাউলৰে মেইন ইনগ্ৰিডিয়েণ্টছটো বৰা চাউলে। আচ্ছা, মানে বৰা চাউলৰে বিভিন্ন সোৱাদ আজি আমি পাম। ঠিক আছে, আৰু আজি ৱাহিদা বা অকলে নহয়। আৰু এটা কথা যে আগতে আমাৰ যৌথ পৰিয়াল আছিলে, আমি একেলগে আছিলোঁ, আৰু বিহু বুলি ক'লে যেতিয়া সকলোৱে একেলগে পিঠা বনাই নৃত্য গীত গাই খুব ভাল লাগে, সেই পৰিৱেশটো আজিকালি খুব কম দেখিবলৈ পোৱা যায়। কিন্তু তথাপিতো পৰিয়াল যেতিয়া আমাৰ সৰু হয় তেতিয়া আমি আমাৰ ফ্ৰেণ্ডছৰ লগত আমি চেলিব্ৰেট কৰিব পাৰোঁ। আজি ৱাহিদাবাৰ লগতো আছে, ৱাহিদাবাৰ বেষ্ট ফ্ৰেণ্ড, তেওঁ এগৰাকী ডিজাইনাৰ হয়, বেগ ডিজাইনাৰ, তেওঁৰ লগত আমি চিনাকি হ'ম। আৰু এগৰাকী মডেলো আছে, মডেল যদিও মোৰ নিজৰ মানে ভণ্টিৰ নিচিনা তেওঁ আছে, আৰু এগৰাকী ছিংগাৰ আছে। ঠিক আছে, এতিয়া আমি সকলোৰে লগত চিনাকি হওঁ, আৰু বিহু বুলি ক'লে এটা বিহু গীত শুনিলে ভাল লাগিব। নিশ্চয় আমি তেওঁলোকৰ লগত চিনাকি হওঁ। জুনুকাবা আছে লগত, বেগ ডিজাইনাৰ, আৰু ৱাহিদাবাৰ বেষ্ট ফ্ৰেণ্ড। আমি সদায় ৱাহিদাবাৰ মুখত শুনি থাকোঁ, আজি লগ পাইছোঁ, বিহুৰ উলগ জনাইছোঁ, তোমালৈ থাকোঁ। আৰু লগত আছে ক্ৰিষ্টি। ক্ৰিষ্টি, হাই, বিহুৰ শুভেচ্ছা জনালোঁ। আৰু ইয়াত থুৰিয়া, আজি থুৰিয়াই গান গাব আমাক, বিহু গীত গাই শুনাব লাগিব। ঠিক আছে, সঁচাকৈ খুব ভাল লাগিছে এনেকৈ আপোনালোকক লগ পালোঁ একেলগে বিহুৰ দিনাখনি, খুব ভাল লাগিছে। আৰু বিহু বুলি ক'লে বিহু গান এটা শুনিলে ভাল লাগে, আৰু থুৰিয়া নামটো বিৰাট ধুনীয়া, থুৰিয়া খুব ধুনীয়া। আৰু আচলতে থুৰিয়াই নাচে ভাল, গান খুব কম গায়, মাতটো ধুনীয়া কিন্তু গান নাগায় বোলে, নাচে খুব ধুনীয়া, নাচে। আজি আমাক নাচি দেখুৱাব, কিন্তু তাৰ আগতে এটা গান, সকলোৱে চাগে গান শুনিব মন গৈছে। আৰু নাচনি আছে, মডেল হয়, তাই খুব ধুনীয়া নাচে, নাচিবলৈ আছে, জুনুকাবাৰী খুব ধুনীয়াকৈ নাচে, গতিকে সকলোৱে নাচিব, থুৰিয়াই গান গাব। ঠিক আছে, বিহু গীততে আৰম্ভ কৰিছোঁ। মুচতে গৈ গৈ বহাগ পালেহি, ঐ ফুলিলে ভেবেলি ঐ লতা, ইকনুকৈ থাকিলে উৰকে নপৰে ঐ এই ৰঙালী বিহুৰে কথা। কান্ধতে ধুলে লৈ একে বিহুলৈ আহিবা, নাচনীৰ চেৱকে একে ৰগ দিব যাবা, মূৰৰে বিহুৱান দিমে ঐ ককাইকে, ককালৰ শুৱনি ৰঙাকৈ কলাই সেই ককাইকে, পথাৰলৈ হালিলে কাক
হে বুকুৰ কামিহাৰে, হে হল নিদান হে কালৈ চিন্তা কৰি থাক, নৈৰ কাষৰীয়া ইকৰা খাগৰি কেলৈ মৰম দিছা আদৰি সাদৰি, মৰম দি জুৰুলা কৰা মোৰ চে নাইতে তোমাৰ কথা ভাবি, ঠাকুৰে ৰাতি মোৰ ধনৈ মোৰ সোণৈ কেনেকৈ নো পাহৰো, কেনেকৈ নো পাহৰো তোক, সৰলা পথাৰত ধানে দাই আছিলো অতি যতন কৰি দাবলৈ নেপালো, মোৰ ধনৈ মোৰ সোণৈ কেনেকৈ নো পাহৰো, কেনেকৈ নো পাহৰো তোক। থেংক ইউ। মই আজি বৰা চাউলৰ বিভিন্ন ধৰণৰ ৰেচিপি দেখুৱাম। তাৰে প্ৰথমটো মই এতিয়া দেখুৱাই আছোঁ, যিটো স্পাইচি ষ্টিকি ৰাইচ উইথ চিকেন, এইটো মই এতিয়া দেখুৱাইছোঁ। তাৰ কাৰণে আমাক এই ডিছটোৰ কাৰণে আমাক লাগিব চিকেন, লাগিব এটা ডাঙৰ ব্ৰেষ্ট পিচ চিকেন। এইটো বস্তু মই এনেকৈ কাট কৰি লৈছোঁ যাতে ইয়াতে মেৰিনেশ্যনটো ভালকৈ হয়, মেৰিনেট ভালকৈ কৰিব পাৰি। মেৰিনেশ্যনৰ কাৰণে আমাক লাগিব প্ৰথমতে নেমু টেঙা, বহুত বেছিও নহয়, জাষ্ট অকণমান, কাৰণ এই ডিছটোত বেছি টেঙা হৈ গ'লেও বেয়া হ'ব। অলপ ভালকৈ চাই যাতে অলপ আহে মেৰিনেশ্যন কৰিবৰ কাৰণে যিখিনি দৰকাৰ সেইখিনি। তাৰপিছত আমি চল্ট দিম, আদা অলপ, আদা পেষ্ট অলপ লাগিব। এইটো বহুত হেল্ডিও হয় কাৰণ ইয়াতে মই অইল ইউজ নকৰোঁ, জাষ্ট বনোৱাৰ সময়ত অকণমান খালি দৰকাৰ হ'ব। ইয়াতে জিৰা পাউডাৰ, খুব বেছি অইল নাই এইটো ডিছত, গতিকে আৰামত ভালকৈ খাবলৈ পাৰে। অলপ কাশ্মীৰী জলকীয়া পাউডাৰ, অলপ জলকীয়া, কেঁচা জলকীয়া, অলপ কেঁচা জলকীয়া বটা আৰু অকণমান গোটাকৈ কাটি দিছোঁ দুটামান। যিহেতু ডিছটোৰ নামো স্পাইচি ষ্টিকি ৰাইচ চিকেন, ইয়াতে অলপ মই দৈ ইউজ কৰিছোঁ, টেঙা দৈ, অলপ ক্ৰীম। চিকেন পিচটো ভালকৈ আমি গোটেই মছলাখিনি ভিতৰত সোমোৱাই দৈ ক্ৰীমখিনি যাতে ভালকৈ চাৰিওফালে লাগে। বেলেগ মছলাই কৰে জিৰা, কাশ্মীৰী পাউডাৰ আৰু একচুৱেলি কেঁচা জলকীয়াটো অলপ বেছিকৈ দিব লাগে, খুব ভাল স্মেলৰ জলকীয়াটো ইউজ কৰিব লাগে। এইটো আমি এইটো অলপ সময় এঘণ্টামান ৰাখি থ'ম, এইটো মেৰিনেশ্যনটো হ'ল। আৰু এইটোৰ কাৰণে আমাক লাগিব বৰা চাউল, যিটো আপুনি আগতীয়াকৈ তিয়াই থ'ব লাগিব, এইটো আগতীয়াকৈ মই তিয়াই থৈছোঁ। এতিয়া আমি দেখুৱাম প্ৰচিডিঅ'ৰটো কেনেকৈ বনাব লাগে। জাষ্ট মই এইটো ফ্ৰাই পেনতে বনাওঁ, নন ষ্টিক যিটো ফ্ৰাই পেন, অলপ বাটাৰ মই ইউজ কৰিম। এতিয়া বাটাৰখিনি দিয়াৰ পিছত পিঁয়াজখিনি মই অকণমান ফ্ৰাই কৰিম। যিহেতু মেৰিনেট কৰোঁতেও নিমখ আছে আৰু বাটাৰটো অলপ নিমখ আছে, জাষ্ট আৰু অকণমান মই নিমখ দিম। অলপ ভজা হ'লে এতিয়া পিঁয়াজখিনি খুব ধুনীয়াকৈ ভজা হৈ যাব, জাষ্ট অকণমান পানী দি অকণমান চচ লাগিব, টমেটো চিলি চচ অকণমান। আৰু ইয়াৰ লগত মেৰিনেট কৰোঁতে যিখিনি মচলা আছিলে ইয়াতে এই গোটেইখিনি দি দিম। বৰা চাউলখিনি ইয়াৰ যিটো চিকেনৰ যিটো জুচ ওলাব, যিটো ষ্টক চিকেন ষ্টকখিনি ওলাব, তাতে এই বৰা চাউলখিনি সিজি যাব অলপ দেৰি পিছত। এইটো নিজেই গম পাব অলপ ওলট, দুবাৰ তিনিবাৰ যেতিয়া এইটো আমি ওলটাই দিম, এইটো বহুত সময় মেৰিনেট হৈ থকাৰ কাৰণে বস্তুটো টেণ্ডাৰ হৈ যাব আৰু লগতে ষ্টিমত বৰা চাউলখিনিও সিজি যাব। মই এই ডিছটো মই অলৰেডি তৈয়াৰ কৰিছোঁ, সেইটো মই দেখুৱাই দিওঁ। এতিয়া মই আপোনালোকক দেখুৱাম বৰা চাউলৰ মটৰ পোলাও।
যিটো ল'ৰা ছোৱালীবিলাকেও খাই খুব ভাল পায় আৰু ডাঙৰেও ভাল পায়। আৰু ইয়াৰ মটৰ পোলাও যদিও ইয়াৰ লগত আপুনি বিভিন্ন ধৰণৰ চিকেন বা যিকোনো গ্ৰেভি আইটেমৰ লগত খাব পাৰে। আৰু সাধাৰণতে মটৰ পোলাও বৰা চাউলৰ ঠাণ্ডা দিনত বেছিকৈ হয়, কিন্তু বিহু বুলি আজি মই আপোনালোকক সহজতে আৰু একদম কম ইনগ্ৰিডিয়েণ্টছ, য'ত অকল আদা, নহৰু, মটৰ অলপমান, বৰা চাউল আৰু পিঁয়াজ লাগিব। মই এতিয়া দেখুৱাম মিহি মিহিকৈ পিঁয়াজখিনি কাটি, পিঁয়াজখিনি আমি অলপ তেল লাগিব, বহুত বেছি তেলো নহয় অলপমান। মই এতিয়া তাত দেখুৱাম আপোনালোকক অকণমান তেল দি, যি অইল ব্যৱহাৰ কৰে, ৰিফাইন অইল হওক, ইভেন মাষ্টাৰ্ড অইলতো বনাব পাৰে। পিঁয়াজখিনি একদম মিহিকৈ এনেকৈ কাটি লৈ পিঁয়াজখিনি ভাজিব লাগে। পিঁয়াজখিনি ইমানখিনি ৰঙা হোৱালৈকে আমি ভাজিব লাগিব, একদম বাদামী কালাৰ হ'ব লাগে। একচুৱেলি বাদামৰ যিটো কালাৰ সেইটো কালাৰ আহিব লাগে, তেতিয়া পোলাওৰ কালাৰটো ভাল হয়। আমি এই ইমানখিনি ভাজা হ'ল, বাদাম ধুনীয়াকৈ বাদামৰ কালাৰটো আহিছে। এতিয়া আমি ইয়াতে অকণমান পানী দিম, অলপ আদা পেষ্ট, অকণমান গাৰ্লিক, আদা আৰু নহৰুখিনি অকণমান সিজাৰ কাৰণে পানীটো দি, নহ'লে আদা নহৰু কেঁচা এটা স্মেল থাকে, অলপ ভাজিব লাগে। এতিয়া আমি মটৰখিনি দি দিম, মটৰখিনি দিয়াৰ পিছত চাউলখিনি দি দিওঁ, আৰু মটৰখিনি দিয়াৰ অকণমান সময়ৰ পিছত চাউলখিনি দি অলপ ভাজিব লাগে। ভাজি তাৰপিছত এনেও বৰা চাউলত বেছি পানী নালাগে, ভাপতে হৈ যায়, অলপ আন্দাজ মতে অকণমান পানী দিলে হ'ল। মটৰ পোলাও ৰেডি। আজি বহুতকেইটা ৰেচিপি দেখালোঁ, তাৰ ভিতৰত এইটো এটা মটৰ পোলাও, যিটো বিহু স্পেচিয়েল বৰা চাউলৰ মটৰ পোলাওটো পোলাও ৰেডি। আশা কৰোঁ আপোনালোকে ইয়াৰ এই ডিছটো ট্ৰাই কৰিব আৰু ইয়াৰ সোৱাদো ল'ব। এইবাৰ মই যিটো দেখুৱাম সেইটো হৈছে ষ্টিকি ৰাইচ বল চুইট ডিছ। আৰু ইয়াতে মই ৰাইচ বলটো বনাইছোঁ, ইয়াৰ ভিতৰত আপোনালোকে ছাগলী ড্ৰাই ফ্ৰুটছো দিব পাৰে। মই কিচমিচ দিছোঁ, কিচমিচৰ লগত বনাইছোঁ, সৰু সৰু বল, ষ্টিকি ৰাইচ বলকেইটা বনাই লৈছোঁ। লৈ মই এই ডিছটোৰ কাৰণে লাগিব গাখীৰ লাগিব, প্লেইন গাখীৰটো লাগিব, তাৰপিছত কনডেন্স মিল্ক লাগিব আৰু বাটাৰ লাগিব। ইয়াতে মই চুগাৰটো ইউজ নকৰোঁ, কিন্তু চুগাৰৰ ঠাইত কনডেন্স মিল্ক ইউজ কৰিম, কাৰণ ইয়াৰ মিঠাটো আহিব আৰু বস্তুটো টেষ্টটো বেছি ভাল হ'ব। ইয়াৰ কাৰণে মই বলকেইটাৰ ভিতৰত কিচমিচ ভৰাই লৈছোঁ। আৰু আপোনালোকে ইচ্ছা কৰিলে ড্ৰাই ফ্ৰুটছৰ যিকোনো ড্ৰাই ফ্ৰুটছো দিব পাৰে। বলকেইটা মই এইটো এতিয়া মই দেখুৱাম এইটো কেনেকৈ কৰোঁ। এইকেইটা ইনগ্ৰিডিয়েণ্টছেই লাগিব। তাতে মই অলৰেডি মই এইটো ইয়াতে মই বাটাৰ আপোনাৰ দিছোঁ। বাটাৰকেইটাৰ লগত অকণমান কনডেন্স মিল্ক দিব লাগিব। খুব বেছি মিঠা হ'লেও চুইট ডিছবোৰ ভাল নালাগে, এটা নিয়মীয়া মিঠাৰ ভিতৰত ইয়াতে দিলোঁ। ইয়াতে মই গোটেই বলখিনি মই আগতেও কৰি থৈছোঁ, এই গোটেই বলখিনি দি পেলাই অকণমান বাটাৰ আৰু কনডেন্স মিল্কত এইখিনি ফ্ৰাই কৰিব লাগিব। অকণমান কেৰামেলাইজৰ নিচিনাও হয় আৰু প্লাছ এটা ধুনীয়া সুন্দৰ। আৰু এই যিখিনি গাখীৰ, প্লেইন গাখীৰৰ কথা কৈছিলোঁ, প্লেইন গাখীৰখিনি আমি প্ৰায় এক লিটাৰ গাখীৰ মই উতলাইছোঁ। এক লিটাৰ গাখীৰ আপোনাৰ যিকোনো গাখীৰ, আমাৰ গৰু গাখীৰ এনেকৈ উতলাই জাষ্ট গাখীৰটো উতলাই অকণমান কাট কৰি স্মেল এটা আহিছে, জাষ্ট এই বলকেইটা আপোনাৰ এনেকুৱা হৈ গৈছে।
এইটো গাখীৰখিনি আপোনালোকে অলপ সময় পকাব লাগিব। এক লিটাৰ গাখীৰ মোৰ আহি আহি ইমানখিনি হ'ল আৰু ইয়াতে মই কনডেন্স মিল্ক মিক্স কৰিছোঁ। ইয়াতে মই চুগাৰ দিয়া নাই, কনডেন্স মিল্কটো মিক্স কৰাৰ লগে লগে আপোনাৰ কালাৰটো কনডেন্স মিল্কৰ নিচিনাই ডাঠ হ'ল আৰু ইয়াতে খাবলৈও টেষ্ট হৈছে আৰু ইয়াতে অকণমান দিছিলোঁ। এতিয়া ইয়াৰ এইখিনি মই ইয়াতে অলপ সময় উতলিব দিব লাগিব। বৰা চাউলৰ ৰাইচ বলৰ যিটো চুইট ডিছ এইটো খাবলৈ খুবেই টেষ্টি হয় আৰু ঘৰতে বনোৱা মিঠা যিটো মানুহক দিবলৈও ভাল লাগে। আৰু আটাইতকৈ ডাঙৰ কথা হৈছে বৰা চাউল সকলোৰে প্ৰিয়। আমাৰ অসমীয়া হেৰিত বৰা চাউল আমি প্ৰায় পিঠা পনা আৰু বিভিন্ন ধৰণৰ খাদ্যত আমি ব্যৱহাৰ কৰোঁ। তাই সেইটো দি পেলাই যদি আমি এটা চুইট ডিছ বনাই এটা উলিয়ালোঁ, এইটো অকল গাখীৰ বৰা চাউল আৰু আপোনাৰ অলপমান ড্ৰাই ফ্ৰুট কিচমিচ আছে, সুন্দৰ খুব কম ইনগ্ৰেডিয়েণ্টছত খুব সুন্দৰ এটা চুইট ডিছ। আশা কৰোঁ আপোনালোকে এইটো ট্ৰাই কৰিব আৰু ইয়াৰ সোৱাদ ল'ব। বিহু এটাৰে মই তোমাক থেংক ইউ ক'ব খুজিছো। ভনী তোক তিলি পতিয়া, হে ভনী তোক চিৰা খুৱাইছিলা, হে ভনী তোক চিৰা খুৱাইছিলা, হে ভনী তোক মনত লগাইছিলা, মনত লগাইছিলা ভনী তোক থুৰিয়াই থুৰিয়াই, ভনী তোক তামোল খুৱাইছিলা, হে ভনী তোক তামোল খুৱাইছিলা, হে ভনী তোক তাৰ মাজত দিছিলা, তাৰ মাজত দিছিলা বঢ়িয়া দেই, বৰ ধুনীয়া থুৰিয়া, ভাল আৰু। থেংক ইউ থুৰিয়া, থেংক ইউ থুৰিয়া, বৰ ভাল লাগিল দেই তুমি আহিলা আৰু অশেষ ধন্যবাদ। ভাল লাগিলে সঁচাকে আৰু ক'বই লাগিব, মানে সকলোৱে খাইছে, বিৰাটেই ধুনীয়া হৈছে। প্ৰিয়ংকা বা, আচলতে মই এক্টিংহে কৰোঁ, তুমি চাগে ভৃগু কাশ্যপৰ অটোৱালা মই গানটো শুনিছা। আচ্ছা, তোমাৰ মানে নাচ গান লগতে এক্টিং, এক্টিঙৰ চখ আছে? তাকে, চখ আছে, মই এক্টিং কৰি ভাল পাওঁ, গতিকে সেই ভৃগু কাশ্যপৰ অটোৱালা মই গানটোত ময়ো আছো। আচ্ছা, আৰু কেইদিনমান আগতে এমাহো হোৱা নাই চাগে অটোৱালা পাৰ্ট টু ওলাইছে। পাৰ্ট টু তুমি কোনটোত আছা? মই দুয়োটাতে আছো। দুয়োটাতে আছা, ঠিক আছে, সেইটোহে গাব লাগিছিলে তুমি। ঠিক আছে, মই অকণমান গাই দিছো, ঠিক আছে। অটোৱালা মই গান্ধীনগৰৰ, হে গান্ধীনগৰৰ অটো চলাই মই খাওঁ, তুমি মাজনী জয়ানগৰৰ, হে জয়ানগৰৰ তোমাকে বৰ ভাল পাওঁ, নেহাঁহিবা মোৰে কথা শুনি, ভিকহু বুলিও তুমি নক'বা, মনে মনে দেখো সপোনীতি আছেনে তাৰ জানো পৰিসীমা, অটোৱালা মই গান্ধীনগৰৰ, হে গান্ধীনগৰৰ অটো চলাই মই খাওঁ, তুমি মাজনী জয়ানগৰৰ, হে জয়ানগৰৰ তোমাকে বৰ ভাল পাওঁ। ঠিক আছে, খুব ধুনীয়া, থেংক ইউ, খুব ভাল লাগিছে ৱাহিদা বা, বহুত বহুত ধন্যবাদ, খুব ধুনীয়া পৰিৱেশ এটা পালোঁ। আমি বিহু বুলি ক'লে যেতিয়া ৰিলেশ্যনৰ মানুহৰ পৰা দূৰত থকা হয়, ফ্ৰেণ্ডছৰ লগত এনেকুৱা চেলিব্ৰেট কৰি খুব ভাল লাগে আৰু সঁচাকৈ আজি তাৰে এটা পৰিৱেশ আমি পাইছোঁ এইখনত আপোনালোকে দেখিবলৈ পাইছে। ধন্যবাদ প্ৰিয়ংকা, তুমি আহিলা, ভাল লাগিল, আমি বিহু চেলিব্ৰেট কৰিলোঁ আৰু তোমালৈ বিহুৰ অশেষ শুভেচ্ছা থাকিল, লগতে অসমবাসীলৈ মোৰ সকলোলৈকে বিহুৰ শুভেচ্ছা থাকিল। Thank you.
চততে পিন্ধালে চতুৱা চৰাই, বহাগত পিন্ধালে কুলি, কেতেকী চৰাইয়ে জাননী দিলেহি বিহু আহিলে বুলি। ঋতু আহে ঋতু যায়, এয়াই হৈছে প্ৰকৃতিৰ নিয়ম। প্ৰতিটো ঋতুৰে থাকে স্বকীয়তা। ঋতু পৰিৱৰ্তনে প্ৰকৃতিৰ বুকলৈ নমাই আনে পৰিৱৰ্তন। প্ৰতিটো ঋতুৰে সৈতে আমাৰ নিবিড় সম্পৰ্ক গঢ় লৈ উঠে, যদিও বসন্ত ঋতু যেন আমাৰ সকলোৰে প্ৰাণৰ প্ৰাণ। এই সময়তে আমি উদযাপন কৰোঁ আমাৰ সকলোৰে মৰমৰ ৰঙালী বিহুটি। উৎসৱৰ আনন্দ কৰা পৰিৱেশত আমি সকলোৱে প্ৰাণ ঢালি গাওঁ বিহু গীত। বিহু গীত গাই বিহু নৃত্য কৰিবলৈ সাজু হৈ থকা এজাক কণমানিৰ সৈতে আমি উদযাপন কৰিম শ্ৰীময়ীৰ আজিৰ খণ্ডটি। এবাৰ সত্ৰীয়া নৃত্য কৰিবলৈ সাজু হৈ আছে, কি নাম তোমাৰ? অঞ্জিষ্ঠা মহন্ত। অঞ্জিষ্ঠা মহন্ত, ইমান ধুনীয়াকৈ কোনে সজাই দিছে তোমাক? মায়ে। খুব ধুনীয়া লাগিছে তোমাক। থ্যাংক ইউ। এতিয়া তুমি নাচিবলৈ ৰেডি হৈছা? ঠিক আছে।
এবাৰ আৰু এটা ধুনীয়া গান নৃত্য কৰিব সৰু সৰু কেইটামান ল'ৰা ছোৱালীয়ে। কোনটো গানত? হিলে হিলে ঠেকা খালে। হিলে হিলে ঠেকা খালে, খুব সুন্দৰ গানটো। ঠিক আছে, ষ্টাৰ্ট, ৰেডি ৰেডি। আৰু লগত কোন কোন? তোমালোক দুজন আৰু সেইফালে সাজু দুইটা। ঠিক আছে, বঢ়িয়া। কান্ধত নাঙালং আহৰ চিনবাক লগি হাতত কিতাপ লং দিনে ৰাতি কেংকে খাইছা খেন্ধে কৰা খেতি ভাই হাত খেন্ধে কৰা খেতি অ পাঞ্জাৱ দেশৰ উদাহৰণ আমি ল'বা নৰু নেকি খেতি কৰবাক লগি কান্ধত নাঙালং আহৰ চিনবাক লগি হাতত কিতাপ লং একেলগে মিলি জুলিয়া অ কইঠা পাৰুৱা চকু মেলিছা অ যাকে যাকে জেউৰা ভাঙি খাবাই চিধান ঐ হুলা বাৰিয়ান হেলা এৰি জাতি তোক বান্ধো পেৰি পেৰি যা পক্ষী দূৰলৈ যা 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 পক্ষী দূৰলৈ উৰি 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 যা।
যা নীলা কাষলৈ ঘূৰি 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 চা মোৰ পথাৰলৈ মেঘৰাৰে আৰে উৰি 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 আকাশৰে বতৰা আমাকো দিবি মেঘৰাৰে আৰে উৰি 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 আকাশৰে বতৰা আমাকো দিবি যা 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 পক্ষী দূৰলৈ যা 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 পক্ষী দূৰলৈ বিহু বিহু লাগিছে গাত আৰু সকলোৰে এনেকৈ সাজু হৈ আছে দেখিবলৈ পাইছে আপোনালোকে পেৰেণ্টছখিনি বিশেষকৈ দেখিছোঁ পেৰেণ্টছখিনি খুব ফূৰ্তিত আছে খুব জোচত আছে নাচিবলৈ বিহু ডান্স কৰিবলৈ ওলাই আহিছে আহক বাইদেউ খুব ধুনীয়া লাগিছে বিহু ডান্স কৰিবলৈ আপুনি পিছতহে সোমাই আছে পিছতহে উঠে বেছি ভালকৈ নাজানো নাচিব সেইকাৰণে কিন্তু মনৰ হেঁপাহত আহিছোঁ ওলাই পেলাই আপুনি আগতে নাচিব লাগিব আগত নোৱাৰো দিয়া কি নাচিব আমি আজি মেঘৰ গাজনি আৰু বিহু অকণমান এইবাৰ চাওঁ বিহু ডান্স কৰিব সকলো পেৰেণ্টছে মিলি মেঘৰ জলঙা নহয় জানো ঠিক আছে
সেউজীয়া বনতে সেউজীয়া মনতে সেউজীয়া বনতে সেউজীয়া মনতে বিকশি প্ৰকাশী উঠা বিকশি প্ৰকাশী নবজন জীবনরে অভিনব জ্যোতি নবজন জীবনরে অভিনব জ্যোতি মোরে ভারতরে মোরে সপোনরে চিরসুন্দর সংস্কৃতি কি লাগে তোমার এইটো লাগে এইটো লাগে অ কি কবা তুমি এইফালে দেখাই দিয়া এইফালে দেখাই দিয়া এইফালে দেখাই দিয়া এইফালে দেখাই দিয়া দেখাই দিয়া ঠিক আছে এতিয়া আমি গান শুনিম ইমান ধুনীয়াকৈ সাজি কাচি আহিছা কি গান গাবা গোৱা টেক্সি গাড়ী লৈ যাম শিলঙত আয় দেৱী তয়ো যাবি লগত চেল্ফি মাৰি যাম ওখ পাহাৰত আয় দেৱী মিঠা মিঠা পৰত বঢ়িয়া থেংক ইউ সুমাই দেখাই দিওঁ ডালিম ঐ ডালিম আমালৈ আনি চাকি আনিছো আনিছো ৰণুৱা ঘোঁৰাটো ডিঙিতে শিৰ কলি দি ডালিম ঐ ডালিম আমালৈ আনি চাকি আনিছো আনিছো ৰণুৱা ঘোঁৰাটো ডিঙিতে শিৰকলি দি শিৰকলি মিৰকলি তামে নানি কলি ঘাঁহিয়ে যোগালে ঘা চকুৰি ঘাঁহিয়ে যোগাব নোৱাৰে পানীটো নচলে হা ইপাৰে বান্ধিলে গাই লৈ দামুৰি সিপাৰে বান্ধিলে হাতী হাতীৰে ওপৰত কোনে কাহে কোবাই মোমাই বয় বৰুৱাৰ নাতি ডালিম ঐ ডালিম আমালৈ আনি চাকি থেংক ইউ সিঙৰ পেপাতি নবজাবা ককাইতি অ মোৰে মনুৰু গাঁও লাগে পেপাৰ মাতে শুনি অ ৰব মই নোৱাৰো অ বিহুলৈ মনতে পৰে ভণ্টি না নাচিবা বেয়া লাগে বেয়া লাগে তাকে কলো তুমি বেয়া পালাই চাগে জিলেলে জিলেলে অ জিলেলে জিলেলে যাবগৈ লাগিব মই অৰুণাচললে ঠাইতে ওখ ঠাইতে চাপৰ নোৱাৰো মই বগাব ভাণ্ডৰ বিৰি এটি জ্বলাই বেগাই যাব লাগিব তেতিয়াহে তোমাক লগ তেতিয়াহে তোমাক লগ পাম পেডেল মাৰি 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 অভন্তি চাইকেল চলাই যা ধৰণী ধুনীয়া
কালি হয় সর পথার কোলাত ডুবে রদারিরে ফুল ফ হেন্দুরিয়া সোনোৱালি হয় সর পথার কোলাত ডুবে রদারিরে ফুল ফল হেন্দুলিয়া হেউজি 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 ঐ হেউজি ধরণী ধুনিয়া গীতেরে হজামি হন্ধিয়া হুরেরে হজামি হন্ধিয়া গীতর হুরর সমন্বয়ন ধরা হব আজি মোহনিয়া ধরা হব আজি মোহনিয়া গীতেরে হজামি হন্ধিয়া হন্ধিয়া গীতর পূজারি আমি গীতেরে জ্বলাম জ্ঞানর বন্তি কোসি গীতর পূজারি আমি গীতেরে জ্বলাম জ্ঞানর বন্তি কোসি প্রজ্বলিত হব মনোরাগা সৌদিখে বাজিব হংখধ্বনী সৰু ল'ৰা ছোৱালীখিনিৰ নৃত্য গীত আপোনালোকে দেখিছে। এতিয়া আমি চাম পেৰেণ্টছ বিহু। সকলো ল'ৰা ছোৱালীৰ মাকে এবাৰ সাজি কাচি আহিছে সকলোৱে ধুনীয়াকৈ। এতিয়া এটা বিহু নৃত্য, কিন্তু তাৰ আগতে এটা বিহু গান কোনে জানে ভালকৈ? আপুনি মই মনহিৰা দৈ গাবলৈ ওলাইছোঁ, মোৰ লগত সকলোৱে সহযোগ কৰিব। ধরার পথারত আহিবা ওই নিজানত মন হীরা দই রুয়ার বাতর রাহতর তল সকলে খুব ধুনিয়া ধুনিয়াকে আহিছে, একদম গাও খারু পিন্ধি বিরাট ধুনিয়া লাগিছে দেই সকলকে। আপোনাকো বিরাট ধুনিয়া লাগিছে হয় নেকি? এইফালে দেখুৱাই দিয়া, চাওঁ চাওঁ চাওঁ, গোটেই ঘূৰি ঘূৰি চাওঁ। অঁ ধুনীয়াকৈ সাজি কাচি আহিছে। ঠিক আছে, আমাৰ এডমিন পিংকি আছিলে লগত, কি ক'ব খুজিছে? হেপ্পি বিহু। হেপ্পি বিহু সকলোকে জনালোঁ, লগতে অসমবাসীকো জনালোঁ, আৰু মানে নিউজ এইটিনক মোৰ ফালৰ পৰাই অশেষ ধন্যবাদ ধন্যবাদ। নিউজ এইটিনলৈ লগতে অসমবাসী ৰাইজলৈ বিহুৰ লগতে অলপ থাকিলে ধন্যবাদ। ধন্যবাদ, বিহু গিফ্ট পাইছোঁ, থেংক ইউ, থেংক ইউ ছ' মাচ। কোৰিঅ'গ্ৰাফাৰ কি নাম আপোনাৰ? সকলোকে নাচ আপুনি নচুৱাইছে? নচুৱাইছোঁ, বহুত ভাল লাগিছে। আৰু মানে দুদিনতে আমি প্ৰেক্টিচ কৰিছোঁ, একচুৱেলি বহুত কম সময় হয়, আমি ভাল কৰিব চেষ্টা কৰিছোঁ আৰু ভালেই হ'ব চাগে। কাক শিকাই বেছি ভাল লাগিছে? পেৰেণ্টছৰ শিকাই ভাল লাগিছে, বাচ্চাবিলাকৰ বেছি দিগদাৰ হোৱা নাই, পেৰেণ্টছৰ বেছি ফুলে শুনা আৰু হালধীয়া হালধীয়া শ্ৰীলং শ্ৰীলং লাগি যায় গোলা নাজি তৰা ধুনীয়া মোহনীয়া ধৰি লং লাগি যায় ফুলি শুনা আৰু হালধীয়া বগা বনো আৰু ডালত নাজি তৰা পুৰি লং লাগি যায় তুমি থাকা বাপেৰৰ ঘৰত নাজি তৰা আনি লং আনি লং লাগি। বহুত বহুত ধন্যবাদ, খুব ভাল লাগিলে আপোনালোকক আজি এনেকৈ লগ পালোঁ। আৰু আপোনালোকে এনেকৈ ওলাই আহিছে, একেলগে বিহু নাচিছে, খুব এনজয় কৰিলোঁ আপোনালোকৰ লগত, বহুত বহুত ধন্যবাদ। Powered by Deep Alaric Beauty Clinic in association with Wahida.